খৰপ সোমাই নাই নে নৰ্মেলি কেতিয়াবা সোমাওঁ কওঁ মাজে মাজে সোমাওঁ কিন্তু মই ৰান্ধিলে বেছি জ্বলা হয় বুলি কয় চব কমপ্লেইন কৰে বহুত বেছি জ্বলাই দিওঁ বুলি কয় আপুনি মানুহো জ্বলা এসময়তো কৈছিলে আপুনি বাঘ হয় মন পৰেনে বাঘৰ কথাটো আজিও কওঁ এতিয়াও বাঘ টাইগাৰ জিন্দা আজিও কওঁ এ জি পিও হ'ব পাৰে বি জে পিও হ'ব পাৰে যোনেই হওক বাঘৰ আগত কোনো নীতি এফালে পাঁচজন ল'ৰা এফালে পাঁচজন ল'ৰা একদম দুই মাজত ডন গৈ আছে একদম পুৰা পুৰা ডন গৈ যাকে বনাই তাত পিটি দিম R.P শৰ্মা এ মেন অফ ইগো আই এম নট মেন অফ ইগো কেতিয়াবা কথা কৈ পস্তাইছিলে যে নোকোৱাই ভাল আছিলে নাই মই যি কওঁ মোৰ বাকী খিবৰ বাক কয় মই খিবৰ পৰম ভক্ত হয় তো এই সমষ্টি পুনৰনিৰ্ধাৰণত কোৱা হৈছে যে অসমীয়াক বচাবলৈ এটা শেষ প্ৰয়াস এনে কৈ দিলোঁ যে অসমীয়াক জাতি বচালোঁ জাতি নহয় জাতি ডুবাব এই মই কৈ থ'লোঁ আপোনাক হি ইট ইজ দ্য ষ্ট্ৰংগেষ্ট ৱেপন ইন লাইফ দুই নম্বৰ পাৱাৰ অফ টলেৰেঞ্চ ইজ এনাদাৰ ৱেপন এণ্ড পাৱাৰ অফ চাইলেঞ্চ এণ্ড লিষ্টনিং ইজ এনাদাৰ ৱেপন থাৰ্ড ৱেপন দেয়াৰ আৰ আপুনিতো চাইলেণ্ট কমেই থাকে শনিবাৰে নিশা 7:50